অন্ধবিশ্বাস ডাইনীৰ অন্ধবিশ্বাসত মহিলাক হানি খুচি হত্যা সম্পৰ্কীয় ভতিজাক পেহীয়েকৰ নেতৃত্বত বৰ্বৰ কাণ্ড পলাতক হত্যাকাৰী গণেশ হেমব্ৰম উচ্চতম ন্যায়ালয়ৰ কঠোৰ শাস্তিৰ ঘোষণায়ো ৰোধ কৰিব পৰা নাই ডাইনী অন্ধবিশ্বাস নিজৰ পৰিয়ালৰ লোকৰ নৃশংসতাৰ বলি হল এগৰাকী 53 বছৰীয়া মহিলা বাগৰে হেমব্ৰম নামৰ মহিলাগৰাকীৰ বিৰুদ্ধে সম্পৰ্কীয় ভতিজাক আৰু পেহীয়েকে ডাইনীৰ সন্দেহত ভুৱা প্ৰচাৰ চলায় ভতিজাক গণেশ হেমব্ৰমে দাৰে হাত ডিঙিৰ লগতে শৰীৰৰ বিভিন্ন স্থানত খপিয়াই অতি নৃশংসভাৱে মহিলাগৰাকীক হত্যা কৰাৰ সন্দেহ গোঁসাইগাঁৱৰ চিৰুঘুটু বালিমাৰী গাঁৱত সংঘটিত হৈছে এই নৃশংস ঘটনা ঘটনাটো হল মানে সি ডানি উদি মাৰিছে আচ্ছা কোনে এইটো এইটো সিহঁতৰ কি পিচি বুলি কয় ইয়াৰ আগত কি মাৰ্ডাৰ হৈছিল কেনে কি কৰিছে হাত কাটিছিল হাত কাটিছিল আচ্ছা কালি কালি কি ঘটনা হ'ল ইয়াত কালিতো যি কিবা কৰিল কাটি পেলাই কিহ কাটিছে কি বুলি কাটিছে মানুহজনে ডানি বুলি কাটিছে ডাইনি হয় নেকি মানুহজনে মই নাজানো এইটো আচ্ছা সিহঁতৰ এক মানুহ নাই মই কি জানো ইয়াতে সন্দেহ কৰিছে সন্দেহ কৰিছে সিও কি সন্দেহ কৰিছে সন্দেহ কৰিছে মানে ইও ডানি বুলি 20 দিন পূৰ্বেও মহিলাগৰাকীক আক্ৰমণ কৰিছিল গণেশ হেমব্ৰমে উল্লেখ্য যে চলিত বৰ্ষতে অভিযুক্ত গণেশ হেমব্ৰমৰ পৰিয়ালৰ 2জনকৈ লোকে অসুখত মৃত্যু হৈছিল কিন্তু অন্ধবিশ্বাসক মূল সবল হিচাপে লোৱা পৰিয়ালটোৱে লোক দুজনৰ মৃত্যুৰ বাবে দায়ী কৰিছিল বাগৰে হেমব্ৰম নামৰ মহিলাগৰাকীক যাৰ বাবে দেওবাৰে নিশা দুৰ্ভগীয়া বাগৰে হেমব্ৰমক অতি নিৰ্দয়ভাৱে হত্যা কৰে ইতিমধ্যে ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ মৃতদেহটো উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে হাস্পতাললৈ প্ৰেৰণ কৰাৰ লগতে পলাতক হত্যাকাৰী গণেশ হেমব্ৰমক বিচাৰি অভিযান অব্যাহত ৰাখিছে তামাৰ হাতৰ পৰা শহীদুল হকৰ ৰিপৰ্ট News18 অসম নৰ্থইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ ডাইনী অন্ধবিশ্বাস ডাইনীৰ অন্ধবিশ্বাসত মহিলাক হানি খুচি হত্যা সম্পৰ্কীয় ভতিজাক পেহীয়েকৰ নেতৃত্বত বৰ্বৰ কাণ্ড পলাতক হত্যাকাৰী গণেশ হেমব্ৰম উচ্চতম ন্যায়ালয়ৰ কঠোৰ শাস্তিৰ ঘোষণায়ো ৰোধ কৰিব পৰা নাই ডাইনী অন্ধবিশ্বাস নিজৰ পৰিয়ালৰ লোকৰ নৃশংসতাৰ বলি হল এগৰাকী 53 বছৰীয়া মহিলা বাগৰে হেমব্ৰম নামৰ মহিলাগৰাকীৰ বিৰুদ্ধে সম্পৰ্কীয় ভতিজাক আৰু পেহীয়েকে ডাইনীৰ সন্দেহত ভুৱা প্ৰচাৰ চলায় ভতিজাক গণেশ হেমব্ৰমে দাৰে হাত ডিঙিৰ লগতে শৰীৰৰ বিভিন্ন স্থানত খপিয়াই অতি নৃশংসভাৱে মহিলাগৰাকীক হত্যা কৰাৰ সন্দেহ গোঁসাইগাঁৱৰ চিৰুঘুটু বালিমাৰী গাঁৱত সংঘটিত হৈছে এই নৃশংস ঘটনা ঘটনাটো হল মানে সি ডানি উদি মাৰিছে আচ্ছা কোনে এইটো এইটো সিহঁতৰ কি পিচি বুলি কয় ইয়াৰ আগত কি মাৰ্ডাৰ হৈছিল কেনে কি কৰিছে হাত কাটিছিল হাত কাটিছিল আচ্ছা কালি কালি কি ঘটনা হ'ল ইয়াত কালিতো যি কিবা কৰিল কাটি পেলাই কিহ কাটিছে কি বুলি কাটিছে মানুহজনে ডাইনী বুলি কাটিছে ডাইনী হয় নেকি মানুহজনে মই নাজানো এইটো আচ্ছা সিহঁতৰ এক মানুহ নাই মই কি জানো ইয়াতে সন্দেহ কৰিছে সন্দেহ কৰিছে সিও কি সন্দেহ কৰিছে সন্দেহ কৰিছে মানে ইও ডাইনী বুলি 20 দিন পূৰ্বেও মহিলাগৰাকীক আক্ৰমণ কৰিছিল গণেশ হেমব্ৰমে উল্লেখ্য যে চলিত বৰ্ষতে অভিযুক্ত গণেশ হেমব্ৰমৰ পৰিয়ালৰ 2জনকৈ লোকে অসুখত মৃত্যু হৈছিল কিন্তু অন্ধবিশ্বাসক মূল সবল হিচাপে লোৱা পৰিয়ালটোৱে লোক দুজনৰ মৃত্যুৰ বাবে দায়ী কৰিছিল বাগৰে হেমব্ৰম নামৰ মহিলাগৰাকীক যাৰ বাবে দেওবাৰে নিশা দুৰ্ভগীয়া বাগৰে হেমব্ৰমক অতি নিৰ্দয়ভাৱে হত্যা কৰে ইতিমধ্যে ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ মৃতদেহটো উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে হাস্পতাললৈ প্ৰেৰণ কৰাৰ লগতে পলাতক হত্যাকাৰী গণেশ হেমব্ৰমক বিচাৰি অভিযান অব্যাহত ৰাখিছে তামাৰ হাতৰ পৰা শহীদুল হকৰ ৰিপৰ্ট News18 অসম নৰ্থইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত
নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ